অসমৰ উখোৱা চাউলে গ্ৰাহকৰ চাহিদা বৃদ্ধি কৰিছে আন্তঃৰাষ্ট্ৰীয় বজাৰত। অসমৰ মহিলাই উখোৱা চাউল বিক্ৰী কৰি ব্যৱসায়িকভাৱে হৈছে সফল। পথাৰখনতে লুকাই থাকে সংসদ ধন। এয়া অসমে নিজৰ প্ৰথাৰ আৰু বজাৰত দম দেখুৱাৰ সময়। এগৰাকী মহিলাই কিদৰে উখোৱা চাউলেৰে উন্নতিৰ জখলাডাল বগাইছে চাওক আজিৰ এই প্ৰতিবেদনত। ব্যৱসায় এটা কৰিবলৈ টকাতকৈ প্ৰয়োজন অলপ বিজনেছ ষ্ট্ৰেটাৰ্জিৰ। চকুৰ সন্মুখতে দেখোন ধনৰ টোপোলাবোৰ লুকাই থাকে। অলপ ব্যৱসায়িক দৃষ্টিভংগীৰে যদি চোৱা যায় তেন্তে সকলো সম্ভৱপৰ হৈ উঠে, কিন্তু তাৰ বাবে আপুনি কৰিব লাগিব যথেষ্ট কষ্ট, যিবোৰৰ ফল মিঠা হৈ পৰিব এটা সময়ত। আপুনি ভাবিব পাৰেনে গাঁৱৰ ঘৰত দেখা উখোৱা চাউলৰ চাহিদা আন্তঃৰাষ্ট্ৰীয় বজাৰত ইমান বেছি হ'ব পাৰে? হয়, এয়া আমি উলাহতে কোৱা কথা নহয়। সম্পূৰ্ণ প্ৰমাণ সহকাৰে আমি দেখুৱাইছোঁ আজিৰ এই প্ৰতিবেদনত, যাক দেখি আপুনিও ক'ব আজিৰ অসমীয়া নাৰীৰ উচ্চ চিন্তাধাৰাই ব্যৱসায়িক ক্ষেত্ৰখনলৈ আনিছে এক যুগান্তৰ পৰিৱৰ্তন। আমি নাৰী সবলীকৰণৰ কথা কোৱাৰ আগতে এগৰাকী নাৰী অৰ্থনৈতিকভাৱে কিমান স্বাৱলম্বী হৈছে সেই ক্ষেত্ৰলৈ মন কৰিব লাগিব। আৰু এগৰাকী নাৰীয়ে যদি সংসাৰৰ সকলো জোৰা মাৰি সংগ্ৰামময় এটা জীৱনৰ মাজেৰে আহি তেওঁ যদি অৰ্থনৈতিকভাৱে মূৰ দাঙি উঠে, সেয়াই হৈছে এখন সমাজৰ প্ৰগতিশীল এক সুন্দৰ বাৰ্তা। আৰু আজি আমি দেখা পালে পাই যথেষ্টখিনি সুখী অনুভৱ কৰিছোঁ। আমাৰ লগত এনেকুৱা এগৰাকী শক্তিশালী মহিলা আছে যিগৰাকী মহিলাই উচ্চ শিক্ষিত হৈও তেওঁ সকলোখিনি জোৰা মাৰি উখোৱা চাউলেৰে আন্তৰ্জাতিক বজাৰ এখন দখল কৰিবলৈ সক্ষম হৈছে। পোনপ্ৰথমে আমি বাইদেউক সেই সাহসৰ বাবে যথেষ্টখিনি চালাম জনাইছোঁ। কেনেকৈ উখোৱা চাউলেৰে এই বজাৰখন দখল কৰিব পাৰি, কিদৰে মনলৈ আহিলে ধাৰণাবোৰ? ধন্যবাদ, তোমাক নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ মই প্ৰথমতে, আৰু সকলোলৈকে মই মোৰ নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। প্ৰথম কথা হ'ল, মই এই উখোৱা চাউলটো বাছি ল'লোঁ। মই প্ৰথমতে ভাবি ল'লোঁ যে আমাৰ মহিলাসকলে প্ৰায়ে মই কেকৰ ট্ৰেইনিং এটা দিলে কেকৰ ট্ৰেইনিং এটা ল'বলৈ যায়, ধূপকাঠিৰ ট্ৰেইনিং দিলে ধূপকাঠিৰ ট্ৰেইনিংটো ল'বলৈ যায়। ঠিক সেইদৰে তেনেকৈ বহুকেইগৰাকী মহিলাক মই দেখিলোঁ। কিন্তু কেক বুলিলে আমাৰ গাঁৱৰ সমাজত আচলতে কি হৈছে, কেককে বনাবলৈ যায়। সেই কেকটো ভাল হয় বেয়া হয় আমি সেইটো চাবলৈ নাযাওঁ প্ৰথম কথা। আৰু দ্বিতীয় কথা আহিলে ধূপকাঠি। সেই ধূপকাঠিখিনি আমি কেনেকৈ কৰিছোঁ কি কৰি নকৰিছোঁ সেইটো পিছৰ কথা। আমাৰ গাঁৱৰ সমাজত যদি ধূপকাঠি বনাবলৈ যাওঁ আমি বজাৰ এখন কেতিয়াও দখল কৰিব নোৱাৰোঁ। তাৰপাছত মই চিন্তা কৰিলোঁ যে মানে খাদ্যটো কেতিয়াও মানে যদি মই উখোৱা চাউলটোক মই মোৰ হেৰি হিচাপে নিৰ্বাচিত কৰি লওঁ মোৰ ব্যৱসায় হিচাপে, তেতিয়া মই মোৰ কেতিয়াও মানে মোৰ ব্যৱসায়টোত মই চাগে পিছ পৰি থমকি ৰ'ব লগা নহ'ব। সেই সূত্ৰে মই ধানখিনি বঢ়াবলৈ মই মোৰ শাহুমাৰ পৰাই শিকা। তেওঁ প্ৰথমতে দেখুৱাইছিলে কেনেকৈ ধানখিনি বহাই উখোৱা চাউলখিনি প্ৰস্তুত কৰিব লাগে। আচলতে ধানখিনি বহালেও উখোৱা চাউল কৰিলেও কেতিয়াবা কাৰোবাৰ ভাগে বা কিবা মানে ধান চাউলখিনি বেয়া হয়, সেইকাৰণে মই তেওঁক স্বৰ্গগামী আই মাতৃক মই প্ৰথমে তেওঁক অশেষ ধন্যবাদ আৰু ইয়াৰ পৰাই মই তেওঁক নমস্কাৰ জনাইছোঁ। মই তেওঁৰ পৰাই যিমান নেকি সকলোখিনি কাম শিকা, সেইকাৰণে মই মোৰ শাহুমাৰ নামেৰে নামাকৰণ কৰি মই মোৰ এই কামখিনিক মা কমলা নামেৰে মই নামাকৰণ কৰিছোঁ। আৰু উখোৱা চাউলখিনি আচলতে এনেকুৱা হ'ল, মই প্ৰথমতে দুকেৰাহী ধান, আৰু আমাৰ অসমীয়াত আৰু দুকেৰাহী বুলিয়ে কৈছোঁ, দুকেৰাহী ধান বহাইছিলোঁ। সেই দুকেৰাহী ধানেৰে তোমাৰ 40 কেজি চাউল ওলাইছিলে। 40 কেজি চাউল ওলালত মই হিচাপ কৰিছিলোঁ যে আঢ়ৈ চাউল কৰি বিক্ৰী কৰিলে মই কিমান পাম আৰু উখোৱা চাউল কৰি বিক্ৰী কৰিলে মই কিমান পাম। সেই অনুপাতে মই আচলতে প্ৰথম অৱস্থাত 40 কেজি চাউলেৰে মই মোৰ ব্যৱসায়টো আৰম্ভ কৰিছিলোঁ। তাৰপিছত সেই ব্যৱসায়টো আৰম্ভ কৰি মই প্ৰথমতে 2 এজন গ্ৰাহকৰ লগত কথা পাতিছিলোঁ, তেওঁলোক বিশেষকৈ ডায়েবেটিছ ৰোগী আছিলে। তাৰপৰা তেওঁলোকৰ লগত কথা বতৰা পাতি মই তেওঁলোকক প্ৰথমে মানে চেম্পুলটো দি দিলোঁ, কাৰোবাক 1 কেজি দিলোঁ, কাৰোবাক 2 কেজি দিলোঁ। সেই তেনেকৈ মানে 40 কেজি চাউল মই শেষ কৰিছিলোঁ। তাৰপিছত লাহে লাহে মই ধানখিনি সৰহকৈ বহাবলৈ ল'লোঁ, ধান কিনিবলৈও ল'লোঁ। তাৰপাছত লাহেকৈ মোৰ গুৱাহাটী চাপ্লাই গ'ল, শিৱসাগৰলৈ গ'ল, সেই তেনেকৈ গ'ল আৰু লকডাউনৰ আগৰখিনি কথা কৈছোঁ। তাৰপিছত লাহে লাহে লকডাউনো হৈ আহিলে, মোৰ শাহুমাও অসুস্থ হৈ আহিলে, মই সেই সময়ত ধানখিনি বঢ়াব নোৱাৰা হৈ পৰিলোঁ। তাৰপিছত এই উখোৱা চাউলৰ ব্যৱসায়টো মই ৰখাই দিব লগা হ'ল। তাৰপিছত আকৌ মানে মোৰ শাহুমাও এতিয়া বৰ্তমান প্ৰয়াত, তাৰপিছত মই তেওঁ যেতিয়া ঢুকালে তাৰ পিছৰ পৰা মই আকৌ মই ভাবিলোঁ যে নহয়, মাৰ নামেৰে নামাকৰণ কৰিয়ে মই আকৌ উখোৱা চাউলৰ কামটোকে আৰম্ভ কৰোঁ। সেই বুলিয়ে মই উখোৱা চাউলৰ কামটো এতিয়াও মই কৰি আছোঁ। মোৰ উখোৱা চাউলতে মই এই কামখিনি কৰি যথেষ্ট সুখী। আৰু প্ৰথম কথা আচলতে কি হ'ল, মই মোৰ ধাৰণাটোৰ কথা কৈছোঁ দেই, মানে আমাৰ গাঁৱৰ সমাজত যিবোৰ মানুহ আছে সেই বোৱাৰীসকলে যদি কাম কৰোঁ বুলি ভাবে নহয়, আমাৰ আচলতে পইচা টকা টকা কৰি থাকিলেই নহয়, আচলতে টকা উভৈনদী হৈ আছে আমি ধৰিব জনা নাই। আৰু কি হৈছে,
যদি আপোনালোকে ভাবে যে মই মানে এইটো কথা লৈ হেৰি নহয় দেই, মই এগৰাকী কোনো উদ্যোগী মহিলা নহয়, তাৰমানে কেলে উদ্যোগী মহিলা নহয় বুলি কৈছোঁ, আজি মই কোনো উদ্যোগ এটা স্থাপন কৰি মই কামখিনি কৰা নাই, মই মাত্ৰ মই ধানখিনি বঢ়াইছোঁ কিহে জানেনে, খৰিৰ হয়তো অভাৱ হ'ব পাৰে কাৰোবাৰ ঘৰত, মই এইটো লৈ উদাহৰণ দিছোঁ যে কাৰোবাৰ ঘৰত যদি খৰিৰো অভাৱ আছে, সম্ভৱতঃ তেওঁলোকৰ গাঁওখনত কলগছ আছে, নাৰিকলৰ গছ আছে, তামোলৰ গছ আছে, সেই কলৰ থৰুৱাডাল আনি যদি মানে তেওঁ শুকুৱাই লয়, টুকুৰা টুকুৰকৈ কাটি লয়, সেইখিনিও তেওঁ জুই কৰি ধানখিনি তেওঁ কিন্তু বঢ়াব পাৰে। কিছুমানে মই তেনেকৈ বহাওঁ, মই ধানখিনি মোৰ ঘৰত খৰি বহুত নাই, মই কিন্তু আজিলৈকে খৰি কিনি পোৱা নাই, মই সেই ধানখিনি কাৰোবাৰ ঘৰলৈ যদি যাওঁতে নাৰিকলৰ থাল এটাও পৰি থাকে, মই সেই থালটো বুটলি লৈ আহোঁ। তাৰপিছত আৰু কলগছৰ হেৰিবোৰ তেনেকৈ শুকান যিবোৰ পাত, মই সেই শুকান পাতবোৰ মই আজৰি টানি আজৰি থাকোঁ, সেই শুকান পাতবোৰে মই ধানখিনি বহাই উখোৱা চাউল বজাৰত মই বিক্ৰী কৰিছোঁ। মোৰ চাউল চাউথ আফ্ৰিকালৈ গৈছে, গুৱাহাটীলৈতো বাৰু গৈছেই, গুৱাহাটী শিৱসাগৰ সেইবোৰলৈ গৈ থাকে, আজি অলপমান দিনৰ আগতে মোৰ চাউথ আফ্ৰিকালৈ গৈছে উখোৱা চাউলখিনি। আৰু মই ভাবিছোঁ মানে মোৰ এনেকুৱা হ'ল, এতিয়া মানে উখোৱা চাউলক মোৰ যোৰহাটত সৰহসংখ্যক মানুহে এতিয়া যিসকলে মোক চিনিয়ে পায়, মোক উখোৱা চাউলৰ জোনমণি বুলিয়ে চিনি পায়, মই কিন্তু তেতিয়া গৌৰৱ অনুভৱ কৰোঁ, মোক যেতিয়া উখোৱা চাউলৰ জোনমণি বুলিয়ে চিনি চায় মানুহে। এদিন এনেকুৱা এটা ঘটনা ঘটি গৈছে আজি কেইদিনমানৰ আগতে, মই দোকান এখনলৈ সোমাইছোঁ, দোকান এখনত মানে মানুহ এজনে তেওঁ মোৰ সন্মুখামুখী হৈ পাৰ হৈ গুচি গ'ল। তাৰপিছত তেখেতে মানে আকৌ ঘূৰি গৈ কৈছে, এনেকৈ মাতিলে, আপুনি বাৰু জোনমণি নেকি? মই বোলো হয় মই জোনমণি, কওকচোন আপুনি সেই মানে কাঠগাঁৱৰ উখোৱা চাউলৰ জোনমণি নেকি? তাৰপিছত মই বোলো হয় হয় মই সেই কাঠগাঁৱৰ জোনমণিয়ে, মই আপোনাৰ চাউল খাইছোঁ আজি কেইদিনমানৰ আগতে, মোক কৈছে মই আপোনাৰ চাউল খাইছোঁ, আমুকে দিলেহি আৰু এনেকৈ বুলি কৈছে। মই তেতিয়া নথৈ আনন্দিত হৈছোঁ, সুখী হৈছোঁ। আৰু মই এই চেনেলটোৰ যোগেদিয়ে মই নৱপ্ৰজন্মৰ হওক, মানে উঠি অহা ডেকা যুৱক যুৱতীক হওক, মই এটাই আহ্বান কৰিব বিচাৰোঁ যে আমি অসমীয়া, আমাৰ গাত অসমীয়াৰ তেজ আছে, আচলতে আমি মুখেৰে কৈ থকা এটা বাক্য, সেই বাক্যবোৰ আচলতে কৈ থকা, এই কিহৰ অসমীয়া তেজডাল আছে, আমাৰ অসমীয়া মানুহৰ গাতো তেজ আছে, আজি আন জাতিৰ মানুহৰ গাতো তেজ আছে, সকলোৰে তেজৰ টোপালটো সদায় ৰঙাই, গম পাইছে, কাৰোবাৰ বেলেগ বুলিবলৈ কথা নাই। আৰু মই এটাই আহ্বান জনাইছোঁ, এটাই মই কাটৰ অনুৰোধ জনাইছোঁ আপোনালোকক, খেতি মাটি বুলি আমি চিঞৰি থাকিলে নহ'ব। আজি মই এটা কথাই কওঁ আপোনালোকক, মই বহুকেইটা নিউজ চেনেলৰ সাংবাদিক বহুকেইজনক অনুৰোধ কৰিছিলোঁ এটা সময়ত যে আপোনালোকে এই যিবোৰ বাতৰি নকৰিবলগীয়া বাতৰিবোৰ আপোনালোকে ইমান প্ৰচাৰ কৰে, অথচ আপোনালোকে মানুহবোৰক পথাৰমুখী কৰক, এটা কাৰণে কৰক, আপোনালোকে আজি চাওক আমাৰ তিয় সমষ্টিটো সম্ভৱতঃ চাগে এতিয়া জহা চাউলৰ খেতি আৰু আপোনাৰ কোমল চাউলৰ খেতি কৰা মানুহ খুব কমেই ওলাব, আমাৰ গাঁৱত অতি কমেও, আমাৰ কাঠগাঁওখনত অতি কমেও 60-70 ঘৰৰ খেতিয়ক আছে, সেই 60-70 ঘৰৰ খেতিয়কৰ ঘৰত আপোনাৰ মানে খুব বেছি 20 ঘৰতহে আপুনি বৰা জহা ধানৰ খেতি পাব, সেই খেতিবোৰ কিয় লুপ্ত পায় অৱস্থা হৈছে, সেইবোৰ আপোনালোকে এবাৰ কওক, বিজ্ঞানসন্মতভাৱে যাতে খেতিৰ মুখী আপোনালোকে কৰিব পাৰে, কেনেকৈ কৰিব পাৰে, কি ধৰণে কৰিব পাৰে, কেনেকৈ আমাৰ মানুহখিনি আগুৱাই নিব পাৰে, তাৰ কাৰণে আপোনালোকে প্ৰচেষ্টা হাতত লওক। মই মানে আপোনালোকৰ চেনেলৰ যোগেদি ইয়াকে মই এয়াকে কয় যে নাৰী শক্তি বুলি, এগৰাকী নাৰীক যে দুৰ্গাৰ এক অনন্য ৰূপ বুলি যে কয় যে সেয়া জোনমণি বাইদেউৰ নিচিনা নাৰীকে কয়, যি নেকি পথাৰমুখী হোৱাৰ লগতে আন এগৰাকী 10 গৰাকী নাৰীকো অনুপ্ৰাণিত কৰিছে, কিদৰে এটা ব্যৱসায়িক আগবঢ়াই লৈ যাব পাৰি, যিটো ব্যৱসায়িক লৈ আপুনি কল্পনাও কৰিব নোৱাৰে যে এখন আন্তঃৰাষ্ট্ৰীয় বজাৰ দখল কৰিব পাৰি, আৰু এনেকুৱা কিছুমান নাৰীৰ সান্নিধ্যত যদি আমাৰ অসমখনৰ নাৰীসকল যাতে আগবাঢ়ি যাব পাৰে, সেয়াই আমি একান্তৰে কামনা কৰিছোঁ। জুনমণি শইকীয়া বৰা বৰ্তমান সকলোৰে চিনাকি হৈ পৰিছে উখোৱা চাউলৰ বেপাৰী ৰূপে। যথেষ্ট কাজী মহিলাগৰাকীক অহৰ্নিশে দেখা যায় ব্যস্ত হৈ থাকে নিজৰ কৰ্মক্ষেত্ৰখনত। কলগছৰ শুকান পাতবোৰ জ্বলাই দৈনিক কেইবা কেৰাহী ধান বৰাই উখোৱা চাউল কৰে। তাৰ পাছত এই চাউলবোৰ সুন্দৰকৈ পেকেট কৰি বজাৰলৈ উলিয়াই দিয়ে বা নিজেও থলুৱা বিপণীসমূহত গৈ বিক্ৰীৰ বাবে সুলভ মূল্যত দিয়াহে। চাহিদা অনুসৰি যথেষ্ট লাভজনক এই ব্যৱসায়টো। এনেদৰে উখোৱা চাউলৰ বেপাৰ কৰিয়ে সমাজতে সুকীয়া পৰিচয় গঢ়িলে এই উদ্যমী নাৰীগৰাকীয়ে। উখোৱা চাউলৰ উপৰিও জুনমণি বাইদেউ আনুষংগিকভাৱে কেইবাটাও ব্যৱসায়ৰ লগত জড়িত। আপুনি কিদৰে কৰে, কেতিয়া কৰে নাজানো, কিন্তু অকলে কেনেকৈ কৰে সেইটোকে জানি পেলাই আমি আচৰিত হৈছোঁ। এখন ঘৰ চম্ভালি ইমানকেইটা ব্যৱসায়ৰ লগত কিদৰে জড়িত হৈছে? হয়, আচলতে কি হয়, মানুহে যে কৈ থাকে সময় নাই সময় নাই, মই আচলতে সেইটো একদম মানে আচৰিত পাওঁ, সময় নাই, কেনেকৈ সময় নাই, মোৰ দেখোন যথেষ্টখিনি সময় ওলায়। মই এয়া ধৰা এতিয়া তোমালোক উপস্থিতে আছা, মোৰ সৰুকৈ এখন দোকানো আছে,
মোৰ আচলতে মই প্ৰথম মোৰ চিন্তাধাৰাটোৰ কথা কৈ লওঁ দেই। মোৰ যিমান নেকি উখোৱা চাউলৰ ব্যৱসায়টো আছিলে, মই ভাবিছিলোঁ প্ৰথমতে এই দৰ্শনা মটৰ ওচৰলৈ আহি গাড়ী শিকিছিলোঁ, আৰু সেই গাড়ীখন শিকিয়ে মই ভাবিছিলোঁ ইক' ভান এখন ল'ম আৰু সেই ভানখনত মই মোৰ উখোৱা চাউলখিনি ভৰাই লৈ মানে দোকানে দোকানে দি যাম এনেকৈ বুলি ভাবিছিলোঁ। ইমানখিনি মানুহ মই পাম বুলি আচলতে ভবাই নাছিলোঁ যে মই প্ৰথমে সেই দোকানে দোকানে দি যাম বুলি ভাবিলোঁ। তাৰপিছত ভাবিলোঁ নহয়, তথাপিতো কিন্তু মই 3 বছৰ দিন মানুহৰ ঘৰে ঘৰে কিন্তু স্কুটিতে নি নি চাউলখিনি দিলোঁ। যিমান নেকি মোৰ মানুহজনৰো এটা চাকৰি আছে, তেওঁ চৰকাৰী চাকৰিয়াল এজন, তেওঁ দি এই কামবোৰত মোক মানে ঘৰে ঘৰে দিবলৈ তেওঁ সময়ো নাই, আৰু সেইকাৰণে মই নিজৰ এই ভেস্পা স্কুটিখনতে লৈ গৈ মই পূৰা একদম মানে 30 কেজি পাওঁ 40 কেজি পাওঁ মানে টোপোলা টোপোলকৈ বান্ধি লৈ স্কুটিখনত তেনেকৈ ঘৰে ঘৰে দি যাওঁগৈ। আচলতে কি হ'ল, ব্যৱসায় আঁৰতো কিছুমান আচলতে সফল মানুহৰ মানে ব্যৱসায় আঁৰৰ কিছুমান সফল মানুহ থাকে। মোকো তেনেকৈ ব্যৱসায় ক্ষেত্ৰত আচলতে উপদেশ দিয়া তেনেকুৱা মানুহ আছে মোৰো আঁৰত, তেওঁলোকৰ নাম নল'লেও ধৰক মই নহ'ব। এতিয়া কি হ'ল, মোৰ দোকান এখন খুলিলোঁ ভাদৰ 1 তাৰিখৰ পৰা। মই ধানখিনি কেতিয়াবা ৰাতিপুৱাই হুৰমূৰকৈ বহাই থৈ আহোঁ 3 কেৰাহী 4 কেৰাহী, আৰু মোৰ কাষতে 2 বোৱাৰী আছে, এজনী বোৱাৰী মোৰ এজনী বৌ, আৰু সিহঁতক কৈ থৈ আহোঁ যে তহঁতি ধানখিনি চাবি আৰু দেই। তাৰপিছত এখেত কলেজৰ পৰা আহে, কলেজৰ পৰা আহি মোক দোকানখনত অকণমান সময় দিয়ে, মই ঘৰলৈ তেতিয়া যাওঁগৈ, তাৰপিছত আকৌ মই ধানখিনিত চাওঁ মেলোঁ তেনেকুৱা কৰোঁ। তাৰপিছত কেতিয়াবা আহোঁতে কি কৰোঁ, আহোঁতে মই পিঠাগুড়ি কেইটামান খুন্দি থৈ আহোঁ, খুন্দি সেইকেইটা মানে গুড় সানি তেনেকৈ তিয়াই থৈ আহোঁ, ফ্ৰিজতে থৈ আহোঁ। তাৰপিছত ইয়াৰ পৰা গৈ আকৌ ৰাতিলৈ মই সেই পিঠাকেইটা ভাজিলোঁ। তাৰপাছত নাৰিকলৰ মানে দোকানখনত বিক্ৰী কৰিবলৈ যিমান নেকি মই থলুৱা বস্তুখিনিয়ে মই গ্ৰাহকক চাহৰ লগত দিওঁ। তাৰপাছত লস্কৰা বনাওঁ, তেনেকৈ নাৰিকল 2 বা 3 তেনেকৈ লস্কৰা বনাই লৈ আহোঁ, ঘিলাপিঠা বনাওঁ, তেনেকৈ তিলপিঠাও কেতিয়াবা বনাই লৈ আহোঁ, আৰু বন্ধ মাৰ্কেটত মই সৰহকৈ ধানখিনি বঢ়াই দিওঁ। এনেকুৱা উদ্যমী নাৰীসকলৰ কৰ্মবোৰ সম্প্ৰচাৰ কৰি আমাৰ খুব ভাল লাগে। এগৰাকী মহিলাক দেখি 10 গৰাকী মহিলা ওলাই যিকোনো অগতানুগতিক ব্যৱসায় এটা কৰিলে সকলোৱে তাৰ সুফল পাব পাৰে। বৰ্তমান সময়ত বহু নাৰী এক নিৰ্দিষ্ট পৰিৱেষ্টনীৰ পৰা ওলাই আহি স্বাৱলম্বী হৈছে। মহিলাসকলৰ সকলো কৰিব পৰা সক্ষমতা আছে, তেওঁলোকক উৎসাহ দিয়াটো আমাৰ সকলোৰে দায়িত্ব আছে। এগৰাকী নাৰী আন এগৰাকী নাৰীৰ সদায় সাহস হওক, তেতিয়া আন এগৰাকী নাৰীয়ে কাম কৰিবলৈ যথেষ্টখিনি অনুপ্ৰাণিত হয়। আৰু জুনমণি বাইদেউক উৎসাহিত কৰিবৰ বাবে উষাদেৱী বাইদেউ এগৰাকী আদৰ্শ শিক্ষয়িত্ৰী এনেদৰে আজি এই স্থানত আহি উপস্থিত হৈছেহি। খুব ভাল লগা এটা পৰিৱেশ অসমৰ। বাইদেউৰ পৰা আমি বাইদেউৰ বিষয়ে জানিবলৈ বিচাৰিম, এগৰাকী নাৰী হিচাপে কি ক'ব এই উদ্যম দেখি? মই এওঁ জুনমণি শইকীয়া। মই দ্বিতীয় অফিচলৈ আহোঁতে এইবাৰে সৈতে মাত্ৰ মই দ্বিতীয়বাৰৰ কাৰণে এওঁক লগ পাইছোঁ, কিন্তু তেওঁ প্ৰথম দিনাৰ পৰাই বৰ হাঁহিমুখীয়া স্বভাৱৰ এগৰাকী মহিলা, আৰু তেওঁ মানে যদিও লাহদৈগড়ৰ পৰা আহে, ৰাতিপুৱাই সেই টোপোলাটো লৈ আহি ইয়াত দোকানখন দিয়ে, আৰু বিশেষকৈ তেওঁ আমাৰ থলুৱা সামগ্ৰীৰ ওপৰত। তেওঁ এতিয়া বৰ্তমান আমাৰ বৰা চাউল, আৰৈ চাউল, লখোৱা চাউলৰ পৰা আদি কৰি হাতেৰে বনোৱা থলুৱা যিবিলাক পিঠা পনা সেইবিলাকৰ সৈতে তেওঁ সৰুকৈ এখন দোকান, কিন্তু যথেষ্টখিনি চাহিদা পায় তেওঁ বনোৱা নিজ হাতেৰে বনোৱা উখোৱা চাউল, আৰু সেই উখোৱা চাউলৰ বজাৰ এতিয়া তেওঁ দখলো কৰিছে, আৰু যতদূৰ সম্ভৱ তেওঁ কোৱা মতে আন্তঃৰাষ্ট্ৰীয় বজাৰতো এই উখোৱা চাউলৰে তেওঁ এই সদ্যহতে যোৱা সপ্তাহত 15-20 কেজিমান পঠিয়াইছে, নহয়? তাৰোপৰি তেওঁক ভাল লাগিছে, তেওঁ তাৰমানে কৰ্ম প্ৰেৰণা দেখি মহিলা হৈ নিজৰ ঘৰুৱা সকলো কাম কাজ কৰি নিজৰ ল'ৰা এটা পঢ়াই শুনাই এতিয়া কোন ক্লাছ পাইছে বুলি কৈছে, 8 পাইছে, আৰু তেওঁ যতদূৰ সম্ভৱ অন্যান্যখিনিতো তেওঁ আগবঢ়া চাগে, নহয় নম্বৰ খেলা ধূলা আৰু মানে গীত এইবিলাকতো তেওঁ ভাল পাৰদৰ্শিতা আছে। আৰু এওঁ এটা কাৰণে এওঁৰ পৰা অনুপ্ৰেৰণা পাবলগীয়া, আমাৰ পিছপৰা যিখিনি মহিলা আছে তেওঁলোকো যাতে এওঁৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ আগবাঢ়ি যায়। এগৰাকী নাৰী আনগৰাকী নাৰীৰ সাহস হওক, আনক সমালোচনা কৰাতকৈ আপুনি নিজৰ বিষয়ে আলোচনা কৰক, কিদৰে এখন গতিশীল সমাজত নিজৰ অংগতানুগতিক কৰিব পাৰে। জুনমণি শইকীয়া নাৰী সমাজৰ আদৰ্শৰূপে থিয় দিলে। 10 পুৰুষে অৱহেলা কৰা কামটোক তেওঁ আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ লৈ গ'ল অসমীয়া থলুৱা সম্পদৰূপে। হাজাৰ বাধাৰ প্ৰাচীৰ ভাঙি নিজৰ অটল স্থিতিৰে কৰ্ম কৰি প্ৰত্যুত্তৰ দিলে যে কষ্টৰ ফল নিশ্চয় এদিন নহয় এদিন সোণবৰণীয়া হৈ জিলিকিব, সোণালী ধানৰ পৰা উখোৱা চাউল হোৱাৰ দৰেই। এতিয়া আপোনাৰ সময়, আপুনি কি কৰি দেখুৱাব নিজৰ বিচাৰ আৰু বিবেকেৰে? জুনমণি বাইদেউ এগৰাকী নাৰী কিন্তু ইমানখিনি কৰ্মৰ লগত জড়িত হৈ আছে, গামোচাৰ পৰা আদি কৰি উখোৱা চাউলৰ পৰা ধৰি কোনটো কৰ্ম মানে যিকোনো এটা ক্ষেত্ৰতে নিজৰ পাৰদৰ্শিতাসমূহেৰে জিলিকি পৰিছে, আৰু সংসাৰ এখন জোৰা মৰাৰ পিছতো ইমানখিনি কৰিবলৈ সক্ষম হৈছে, শেষত কি ক'ব, আমাৰ আন নাৰীসকললৈ কি বাৰ্তা প্ৰেৰণ কৰিব?
মোৰ এটাই অনুৰোধ, আচলতে মই এগৰাকী মাতৃ, এগৰাকী কাৰোবাৰ পত্নী। এটা সময়ত আজি প্ৰায় দুবছৰ আগতে মই কাৰোবাৰ এগৰাকী বোৱাৰীও আছিলোঁ। মোৰ যদি স্বৰ্গকামী আই আজি চাই আছে, তেওঁ ইচ্ছাকৈ নথৈ সুখী হ'ব। মানে আগতে শাহুমাই মোক এষাৰ কথা কয় দেই, মানে তেওঁ আৰু গালি হিচাপত বুলি নহয়, আচলতে মৰমতে কয় তেওঁ। আচলতে মানে কাম বনবোৰ আচলতে আই ঘৰত শিকি অহা নহ'ল, মোৰ আই মাতৃৰ পৰা কামখিনি মই শিকি অহা নাই। মই প্ৰত্যেকটো কাম মই শাহুমাৰ পৰাহে শিকা। মই পিঠাগুড়ি ভজাৰ পৰা আদি কৰি সান্দহগুড়ি ভজাৰ পৰা আদি কৰি মোৰ গোটেইখিনি স্বৰ্গকামী শাহুমাৰ পৰাই শিকা। মই সেইকাৰণে প্ৰথমে শাহুমাক এই কামখিনিৰ বাবে মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁ যি বানিকে মোক এই কামখিনি শিকাই থৈ গ'ল। তেওঁ মানে এটা মোক আগতে ডাইলগ মাৰে, মই সেইটো কৈছোঁ আৰু এতিয়া দেই, এতিয়া বোৱাৰী হ'লেতো সঁচাকৈ মই তেওঁলোকে কি কৰিবতো কোনো হেৰিয়ে নাই, পিখাচটোৱেতো ঘৰত একো শিকি নাহিলি, অকল মানে খাব এগাল এগাল খোৱা, সেই তেনেকুৱাবোৰ ডাইলগ আচলতে মাৰ। আৰু সেই ডাইলগবোৰ আচলতে মই মাৰ গালি বুলি নহয়, ডাইলগ বুলি ভবা নাছিলোঁ, মই মাৰ আচলতে আশীৰ্বাদ হিচাপে লৈছিলোঁ। সেই গালিখিনি মই মাৰ আশীৰ্বাদ হিচাপে লৈ মই এই কামখিনি কৰিছিলোঁ। আৰু বৰ্তমান বোৱাৰীসকলক মোৰ এটাই অনুৰোধ, আপোনালোকে পথাৰমুখী হওক, আপোনালোকে কৰ্মমুখী হওক। আজি মই যেনেকৈ উখোৱা চাউল বিক্ৰী কৰিছোঁ তাতোতকৈ ডাঙৰ কথা, বুটৰ গুড়িও যদি পেকেট কৰি আপুনি বিক্ৰী কৰে তাতো এটকা হ'লেও পইচা পায়। মানে প্ৰত্যেকটো বস্তুতে আচলতে পইচা। আৰু মই এটা কাৰণে পথাৰমুখী হ'বলৈ কৈছোঁ, নৰাডালৰ পৰা পইচা, নৰাডালৰ পৰা পইচা এটা কাৰণে পইচা বুলি কৈছোঁ। মোৰ এতিয়াও মনত আছে, মই এম ই স্কুলত এঘৰ মানুহৰ ঘৰত আমি তিনিটা ল'ৰা ছোৱালীয়ে নৰা কাটিছিলোঁ। তেওঁলোকৰ ঘৰত জাৰ্চি গৰু ফাৰ্ম আছিলে, তেওঁলোকৰ বহুত গৰু আছিলে। তেওঁলোকে আমাক ক'লে যে তহঁতক পইচা 30 টকা দিম, তিনিটাই ধৰি নৰা কাট। আৰু সেই পইচা 30 টকাত নৰা মানে আমি যিখিনি কাটি দিলোঁ, তেওঁলোকে সেই নৰাখিনি আকৌ ট্ৰেক্টৰে মৰণা মৰা দি মাৰি সেইখিনি খেৰ কৰি তেওঁলোকে খেৰৰ পুঁজিত ৰাখি থয়। সেইকাৰণে কৈছোঁ, নৰাডালৰ পৰা একদম ধান কুটোৱা টুকখিনিলৈকে, চাউলখিনিলৈকে পইচা, এটা এটা বস্তুত পইচা। খেতি কৰাৰ পিছতো যদি মটৰ মাহ এসোপাও আপুনি সিঁচি থয়, সেই তাতো পইচা। সেইকাৰণে কৈছোঁ, আৰু সকলোৱে পথাৰমুখী হওক, হাতে কামে লাগক। অকল আমি অসমীয়া, আমাৰ জাতিটো ৰক্ষা কৰিব লাগিলে বুলি আমি টেটু ফালি চিঞৰি থাকিলে নহ'ব। আৰু এতিয়া বৰ্তমান আপুনি পথাৰবোৰলৈ গৈ যিবোৰ অৱস্থা দেখিছোঁ, পথাৰবোৰতো একদম খালী হৈ পৰি থাকে, উদং পথাৰ হৈ আছে। আপোনালোকে সেই পথাৰবোৰ কেনেকৈ ভৰ্তি কৰিব পাৰি তাৰো আপোনালোকে মানুহৰ হিৰে হিৰে আচলতে শিপাই দিয়ক। সকলোৱে কৰ্ম কৰক, আৰু সুদূৰ আমাৰ ভৱিষ্যত নৱপ্ৰজন্মখিনিয়ে তেতিয়াহে বুজি পাব আমাৰ অসমীয়া জাতিটো কি আছিল, আমাৰ অসমীয়া জাতিটোৰ মাজত কি আছে। বাকী ইয়াকে কৈ মই মোৰ হেৰি আপোনাৰ দৰে মহিলাক আমি এনেদৰে কথা পাতিবলৈ পাই আজি সময়বিলাক ইমান ভাল লাগিছে, আৰু নিজৰ এটা উদ্যম বাঢ়িছে কাম কৰাৰ। সঁচাকৈয়ে যদি প্ৰতিগৰাকী নাৰীয়ে এনেকুৱা ধৰণৰ মনোবৃত্তিৰে আগবাঢ়িবলৈ লয়, অসমখনৰ বহু উন্নতি হ'ব। কাৰণ অসমৰ দৰে কৃষি প্ৰধান ৰাজ্য এখনত কৃষি ক্ষেত্ৰত আমি কি কৰি আছোঁ আৰু কি কৰিব পৰা সম্ভাৱনীয়তা আছে, সেইটো এতিয়াও আৱিষ্কাৰ হ'বলৈ বহুখিনি বাকী আছে। গতিকে সেই এনেদৰে যদি এগৰাকী এগৰাকীকৈ ওলাই আহে, এয়া এক আমূল পৰিৱৰ্তন হ'ব উদূৰ ভৱিষ্যতৰ বাবে। গতিকে আমি আশা কৰিম যে নাৰী শক্তিৰ জয় হওক, অসমৰ প্ৰথম আৰু বজাৰ দখল কৰিবলৈ প্ৰতিজনে অসমীয়াৰ যাতে সক্ষমতাখিনি সকলোৰে মাজত থাকক, এয়াই আমাৰ একান্তৰে কামনা। কেমেৰা পাৰ্চন সুৰজৰ সৈতে ৰিয়াৰাণী দত্তৰ ৰিপৰ্ট, আছাম ফ্লাছ, যোৰহাট। আপুনি চাই আছে আছাম ফ্লাছ, ডিস্কভাৰ ডিভাইন।